নমস্কাৰ, আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত। ভাৰতৰ ইতিহাসৰ এইটো 7 নম্বৰটো পাৰ্ট। যদি আগৰ পাৰ্টকেইটা চোৱা নাই চাই ল'ব। ইণ্ডিয়ান হিষ্ট্ৰীৰ ওপৰত আমি ইম্পৰ্টেঞ্চ চাই কুৱেশ্যনসমূহ শ্ৰেলি ডিছকাছ কৰি গৈছোঁ। গোটেই কুৱেশ্যনখিনি ক্ৰনলজিকেল ৱাইজত সজোৱা হৈছে, সেয়েহে যদি আগৰ ভিডিঅ'সমূহ চোৱা নাই চাই ল'ব আৰু যদি ভাল পায় লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব। তাৰ লগতে আমাৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। এইখিনিতে আপোনালোকক এটা ইনফৰ্মেশ্যন দি যাওঁ, আপুনি যদি আসাম হিষ্ট্ৰী এখন অবজেক্টিভ কিতাপ বিচাৰিছে বা অন্যান্য অবজেক্টিভ কিতাপ যদি বিচাৰিছে তেতিয়াহ'লে আমাৰ এই বুকসমূহ ল'ব পাৰে। এইখন ইবুক আসাম হিষ্ট্ৰীৰ ওপৰত আছে আৰু এই বুকখনত 850টা কুৱেশ্যন কেৱল আসাম হিষ্ট্ৰীয়ে ইনক্লুড কৰা হৈছে। আসামিজ আৰু ইংলিছ দুইটা মিডিয়ামতে আছে। যিটো মিডিয়াম আপুনি ল'ব বিচাৰে সেইটো ল'ব পাৰিব। ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে ইয়াৰ লিংক পাব, তাত গৈ ল'ব পাৰিব। চ' আজি ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতেই আপোনালোকৰ কাৰণে এটা কুৱেশ্যন ৰাখিছোঁ। এই কুৱেশ্যন মই আগৰ পাৰ্টটো ডিছকাছ কৰিছিলোঁ। কুৱেশ্যনটো হৈছে হোৱেৰ ৱাজ দ্য থাৰ্ড বুদ্ধিষ্ট কাউন্সিল হেল্ড, তৃতীয় বৌদ্ধ পৰিষদ ক'ত অনুষ্ঠিত হৈছিল? তক্সিলা, সাৰনাথ, বোধগয়া নে পাটলিপুত্ৰ? কোনটো অপশ্যন কাৰেক্ট হ'ব ইয়াৰ আপোনালোকে তলত কমেণ্ট কৰি মোক জনাব। আজিৰ কুৱেশ্যনখিনি আমি ডিছকাছ কৰা হওক। প্ৰথম কুৱেশ্যনটো চাওঁ, ত্ৰিপিটক টেক্সেছ আৰু ৰিলেটেড টু হুইচ ৰিলিজন? ত্ৰিপিটক গ্ৰন্থসমূহ কোনটো ধৰ্মৰ সৈতে জড়িত? ত্ৰিপিটক হৈছে এটা ধৰ্মৰ ধৰ্মগ্ৰন্থ আৰু তিনিখন পিটক মিলি পেলাই ত্ৰিপিটক বুলি কোৱা হয়। ত্ৰিপিটক অৰ্থাৎ তিনিখন পিটক মিলি পেলাই একেলগে তাক ত্ৰিপিটক বুলি কোৱা হয় আৰু এই ত্ৰিপিটকসমূহ হৈছে বৌদ্ধ ধৰ্মৰ ধৰ্মগ্ৰন্থ। গতিকে যিখিনি অপশ্যন আছে বি অপশ্যনটো কাৰেক্ট হ'ব, বুদ্ধিজিম। ঠিক আছে, ত্ৰিপিটকত সাধাৰণতে তিনিটা পিটক থাকে আৰু এই তিনিখন পিটক হৈছে সূত্ৰপিটক, বিনয় পিটক আৰু অভিধৰ্ম পিটক। ঠিক আছে, এইকেইটাও প্ৰশ্ন সুধিব পাৰে যে ত্ৰিপিটকত কি কি পিটক সোমাই আছে, সূত্ৰপিটক, বিনয় পিটক আৰু অভিধৰ্ম পিটক। মনত ৰাখিব, ইয়াৰ ওপৰত প্ৰশ্ন সুধিব পাৰে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, দ্য ত্ৰিপিটকাছ অফ বুদ্ধিষ্ট লিটাৰেচাৰ আৰ ৰিটেন ইন দ্য লেংগুৱেজ, বৌদ্ধ সাহিত্যৰ এই ত্ৰিপিটকসমূহ কি ভাষাত লিখা হৈছিল? ত্ৰিপিটকসমূহ নহয়, একচুৱেলি ত্ৰিপিটক হয় কাৰণ তিনিটা পিটক মিলি পেলাইহে ত্ৰিপিটক হৈছে বা তিনিখন পিটক মিলি পেলাইহে ত্ৰিপিটক হৈছে। গতিকে বৌদ্ধ সাহিত্যৰ ত্ৰিপিটক কি ভাষাত লিখা? যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, পালি ভাষাত। বৌদ্ধ ধৰ্মত যিবিলাক সাহিত্য আছে বিশেষকৈ ত্ৰিপিটকৰ বাদে অন্য যিবিলাক সাহিত্য আছে সেইবিলাকৰো প্ৰায়ভাগেই পালি ভাষাতে লিখা হৈছিলে আৰু এই ত্ৰিপিটকো পালি ভাষাতে লিখা আছে। মনত ৰাখিব, ইয়াৰ ওপৰত প্ৰশ্ন সোধে। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ লগতে আসাম গভৰ্ণমেণ্টৰ এক্সামতো এনেকুৱা ধৰণৰ প্ৰশ্ন আগতে আহিছে। আমি যিবিলাক কুৱেশ্যন ডিছকাছ কৰি আছোঁ প্ৰতিটো কুৱেশ্যনেই ইম্পৰ্টেণ্ট হয়, গতিকে আপোনালোকে স্কিপ নকৰাকৈ ভিডিঅ'সমূহ চাব আৰু যদি ভাল পায় লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, হু এমং দ্য ফলোয়িং ইজ নোন এজ দ্য লাইট অফ এছিয়া, এছিয়াৰ পোহৰ বুলি কাক কোৱা হয়, লাইট অফ এছিয়া? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব, গৌতম বুদ্ধ। গৌতম বুদ্ধক কি বুলি কোৱা হয়? এছিয়াৰ পোহৰ বা ইংৰাজী যদি আমি কওঁ লাইট অফ এছিয়া বুলি কোৱা হয়। ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, গৌতম বুদ্ধা ৱাজ এলিভেটেড টু দ্য পজিশ্যন অফ গড ডিউৰিং দ্য পিৰিয়ড অফ, কাৰ শাসনকালত গৌতম বুদ্ধক ঈশ্বৰৰ পদবীলৈ উন্নীত কৰা হৈছিল? গৌতম বুদ্ধই জ্ঞান লাভ কৰাৰ পাছতো তেওঁক মানুহ হিচাপেহে তেওঁ সন্মান কৰা হৈছিল, ঈশ্বৰ বুলি তেওঁক জ্ঞান কৰা হোৱা নাছিল বা ঈশ্বৰ বুলি তেওঁ সন্মান কৰা হোৱা নাছিল। কাৰ শাসনকালত গৌতম বুদ্ধক ঈশ্বৰ হিচাপে বা ঈশ্বৰৰ পদবীলৈ উন্নীত কৰা হৈছিল? এইটো পদবীলৈ বুলি নহয়, একচুৱেলি ঈশ্বৰ হিচাপে তেওঁক স্বীকৃতি দিয়া হৈছিল। যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত বি অপশ্যনটো কাৰেক্ট হ'ব, কনিষ্ক। কনিষ্ক এজন বুদ্ধিষ্ট আছিলে আৰু তেওঁ বৌদ্ধ ধৰ্ম বিশ্বাস কৰিছিলে। তেওঁৰ শাসনকালতেই গৌতম বুদ্ধক ঈশ্বৰৰ পদবীলৈ বা ঈশ্বৰ হিচাপে তেওঁক স্বীকৃতি দিয়া হৈছিল। গৌতম বুদ্ধক ঈশ্বৰ হিচাপে কনিষ্কৰ শাসনকালতেই স্বীকৃতি দিয়া হৈছিল। তাৰ লগতে তেওঁ গৌতম বুদ্ধৰ প্ৰতি ইমানেই আকৃষ্ট হৈছিল আৰু ইমানেই ভক্ত আছিল যে কনিষ্কই তেওঁৰ মুদ্ৰাত বুদ্ধৰ চিত্ৰ অংকন কৰিছিল। তাকো সেই যিবিলাক মুদ্ৰা আছিলে সেইবিলাক সোণৰ আছিলে। কুশান সাম্ৰাজ্যৰ ৰজা আছিলে কনিষ্ক আৰু তেওঁৱেই আছিলে প্ৰথমগৰাকী ৰজা যাৰ মুদ্ৰাত ভগৱান বুদ্ধৰ প্ৰতিমূৰ্তি আছিল। ইয়াৰ ওপৰত প্ৰশ্ন সুধিব পাৰে, ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, এই বুদ্ধিষ্ট কাউন্সিল ডিউৰিং দ্য ৰেইন অফ কনিষ্ক ৱাজ হেল্ড এট? আমি ইতিমধ্যেই গম পাইছোঁ যে কনিষ্ক এজন প্ৰকৃত অৰ্থত বুদ্ধিষ্ট আছিলে, তেওঁ বৌদ্ধ ধৰ্ম সঁচাকৈয়ে ভাল পাইছিলে, সেইবাবেই তেওঁ বুদ্ধদেৱৰ চিত্ৰও মুদ্ৰাত প্ৰকাশ কৰিছিলে আৰু তেওঁৰ ৰাজত্বকালতেই এখন বৌদ্ধ পৰিষদো তেওঁ অনুষ্ঠিত কৰিছিলে। ঠিক আছে, এইখন ক'ত অনুষ্ঠিত হৈছিল? যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, কাশ্মীৰ। মনত ৰাখিব, কনিষ্কৰ ৰাজত্বকালত বৌদ্ধ যি পৰিষদ হৈছিলে এইখন ফ'ৰ্থ কাউন্সিল হয়, অৰ্থাৎ চতুৰ্থখন বৌদ্ধ পৰিষদ আছিলে আৰু ক'ত অনুষ্ঠিত হৈছিলে, কাশ্মীৰত। দ্য ফ'ৰ্থ বুদ্ধিষ্ট কাউন্সিল হুইচ ৱাজ হেল্ড ইন কাশ্মীৰ ডিউৰিং দ্য ৰেইন অফ কনিষ্ক। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, দ্য ফাৰ্ষ্ট হিউমেন ষ্টেচু ৱৰশ্বিপড ইন ইণ্ডিয়া ৱেৰ ড'জ অফ, ভাৰতত পূজা কৰা প্ৰথম মানৱ প্ৰতিমূৰ্তি আছিল কোনটো? যিখিনি অপশ্যন দিয়া আছে ইয়াৰ ভিতৰত কোনটো মানৱ প্ৰতিমূৰ্তি প্ৰথমতে ভাৰতত পূজা কৰা হৈছিল, অৰ্থাৎ প্ৰথমবাৰৰ কাৰণে মানৱ প্ৰতিমূৰ্তিৰ পূজা কৰা হৈছিল কাক? যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, বুদ্ধ। বাকী যিসকলৰ নাম দিয়া আছে ব্ৰহ্মা, বিষ্ণু,
শিৱ এইসকলক আমি ভগৱান হিচাপে মানো, এওঁলোকক মানৱ হিচাপে বা মানৱৰ দৃষ্টিৰে চোৱা নহয়। বুদ্ধদেৱ আছিলে প্ৰথম অৱস্থাত এজন সাধাৰণ মানুহ, কাৰণ তেওঁ সৰু অৱস্থাত আমি জানো সিদ্ধাৰ্থ নাম আছিলে, আৰু যেতিয়াই তেওঁ জ্ঞান লাভ কৰিছিলে তাৰ পাছৰ পৰাহে ভগৱানৰ দৃষ্টিৰে চাওঁ। আৰু বুদ্ধদেৱে আছিলে প্ৰথমগৰাকী মানৱ যাৰ প্ৰতিমূৰ্তি ভাৰতত পূজা কৰা হৈছিল। ঠিক আছে, মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন আগতে সুধিছে, ইম্পৰ্টেণ্ট হয়। কনিষ্কৰ মুদ্ৰাত বুদ্ধৰ চিত্ৰ অংকন কৰা হৈছিল, আমি এই বিষয়ে ডিছকাছ কৰিছোঁ, ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব। আৰু এই মুদ্ৰাবোৰ কিহৰ আছিলে, গোল্ডৰ আছিলে। ঠিক আছে, তাৰ লগতে গৌতম বুদ্ধৰ থিয় প্ৰতিমূৰ্তি এই কুশান যুগতেই নিৰ্মাণ কৰা হৈছিল, অৰ্থাৎ কুশানসকলে যেতিয়া শাসন কৰি আছিলে সেই সময়তেই গৌতম বুদ্ধৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছিল। ঠিক আছে, মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। নালন্দা ইউনিভাৰ্চিটি ৱাজ ফাউণ্ডেড ডিউৰিং, নালন্দা বিশ্ববিদ্যালয় কাৰ দিনত প্ৰতিষ্ঠা কৰা হৈছিল, কোনটো বংশই শাসন কৰি থাকোঁতে নালন্দা বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰিছিলে? যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, গুপ্তা। গুপ্তসকলে নালন্দা বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰিছিলে। যেনেকৈ অলপ আগত আমি কুশান ৰজা কনিষ্কৰ কথা ডিছকাছ কৰি আহিলোঁ যে তেওঁ বুদ্ধদেৱৰ প্ৰতি বহুত আকৃষ্ট হৈছিলে, তাৰ লগতে বুদ্ধদেৱৰ প্ৰতিমূৰ্তি তেওঁ মুদ্ৰাটো প্ৰকাশ কৰিছিলে। ঠিক তেনেকৈ গুপ্তসকলো বা গুপ্ত ৰজাসকলো বৌদ্ধ ধৰ্মৰ প্ৰতি আকৃষ্ট হৈছিলে। আৰু এই নালন্দা বিশ্ববিদ্যালয়ত বিশেষকৈ বৌদ্ধ ধৰ্মৰ দৰ্শনৰ কাৰণেই বিখ্যাত আছিলে। ঠিক আছে, তাৰ লগতে এইটোও সুধিব পাৰে যে নালন্দা ইউনিভাৰ্চিটি কোনজন ৰজাই প্ৰতিষ্ঠা কৰিছিলে? মনত ৰাখিব, কুমাৰ গুপ্তা। কুমাৰ গুপ্তই এই নালন্দা ইউনিভাৰ্চিটি প্ৰতিষ্ঠা কৰিছিলে। আৰু নালন্দা ইউনিভাৰ্চিটি কিহৰ কাৰণে ফেমাছ আছিলে? মনত ৰাখিব, বুদ্ধিষ্ট ৰিলিজিয়াছ ফিলছফি, অৰ্থাৎ বৌদ্ধ ধৰ্মৰ দৰ্শনৰ কাৰণেই নালন্দা ইউনিভাৰ্চিটি ফেমাছ আছিলে, গোটেই পৃথিৱীতেই ফেমাছ আছিলে। কিহৰ কাৰণে? কাৰণ এই ইউনিভাৰ্চিটিত বৌদ্ধ ধৰ্মৰ দৰ্শনসমূহ আলোচনা কৰা হৈছিল। ঠিক আছে, মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে, ইম্পৰ্টেণ্ট হয় টপিকটো। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। হু ৱাজ দ্য অথৰ অফ বুদ্ধ চৰিত্ৰ, বুদ্ধ চৰিত্ৰৰ লেখক কোন? ইম্পৰ্টেণ্ট হয়, যিখিনি অপশ্যন দিয়া আছে বি অপশ্যনটো কাৰেক্ট হ'ব, অশ্বঘোষা। বুদ্ধচৰিত নামটো শুনিলেই গম পাওঁ যে বুদ্ধদেৱৰ জীৱনৰ ওপৰত লিখা এখন গ্ৰন্থ হয়। চ' বুদ্ধচৰিতৰ লেখক কোন হয়? মনত ৰাখিব, অপশ্যন বিটো কাৰেক্ট, অশ্বঘোষা। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। দ্য জটকা টেলছ আৰ এছ'চিয়েটেড উইথ হুইচ অফ দ্য ফলোয়িং, জটকাৰ কাহিনীসমূহ তলৰ কোনটো পন্থাৰ সৈতে জড়িত? জটকাৰ কাহিনীসমূহ সাধাৰণতে বুদ্ধিজিমৰ সৈতে জড়িত আছে, গতিকে যিখিনি অপশ্যন আছে ডি অপশ্যনটো কাৰেক্ট হ'ব, বুদ্ধিজিম। জটকাৰ কাহিনীসমূহত বুদ্ধদেৱৰ যি প্ৰিভিয়াছ বাৰ্থ বা বুদ্ধদেৱৰ পূৰ্বজন্মৰ কাহিনীসমূহ ষ্টৰী আকাৰে ইয়াত প্ৰকাশ কৰা হৈছে। ঠিক আছে, ইয়াৰ পৰা প্ৰশ্ন সোধে, জটকাৰ কাহিনীসমূহ কোনটো পন্থাৰ সৈতে জড়িত? অপশ্যন ডিটো কাৰেক্ট হ'ব, বুদ্ধিজিম। তাৰ লগতে ইয়াৰ ওপৰত ইনষ্টাগ্ৰামত মোক কোনোবাই মেছেজ কৰিছিলে যে এই জটকা তেলসমূহে কি কৰে বা জটকাৰ কাহিনীসমূহে কি বুজায়। মনত ৰাখিব, বুদ্ধদেৱৰ প্ৰিভিয়াছ বাৰ্থ বা বুদ্ধদেৱৰ পূৰ্বজন্মৰ কাহিনীসমূহ ইয়াত প্ৰকাশ কৰা হৈছে। ঠিক আছে, এইটো কুৱেশ্যন আহে, ইয়াত হয়তো অপশ্যনত প্ৰিভিয়াছ বাৰ্থ দিব নাইবা বেলেগ বেলেগ অপশ্যন থাকিব পাৰে, তেতিয়া প্ৰিভিয়াছ বাৰ্থটোৱেই শুদ্ধ হ'ব, ষ্টৰিজ অফ গৌতম বুদ্ধছ প্ৰিভিয়াছ বাৰ্থ। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। বুদ্ধিষ্ট হিন্দু এণ্ড জৈন ৰক কাট কেভছ কো এক্সিষ্ট এট, বুদ্ধ হিন্দু আৰু জৈন ধৰ্মৰ শিলত কটা গুহাসমূহ ক'ত অৱস্থিত? অপশ্যন যিখিনি আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব, এলোৰা কেভছ। মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। হু ৱাজ দ্য ফাউণ্ডাৰ অফ শূন্যবাদা, শূন্যবাদৰ প্ৰতিষ্ঠাপক কোন আছিল? ইম্পৰ্টেণ্ট প্ৰশ্ন আহিব পাৰে, যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব, নাগাৰ্জুনা। এইটো আমাৰ চাউথৰ এক্টৰ নাগাৰ্জুনা নহয়, কিন্তু নাগাৰ্জুনা হৈছে বুদ্ধিষ্ট এজন ফিলচফাৰ হয় আৰু তেওঁৱেই এই শূন্যবাদৰ প্ৰতিষ্ঠাপক। মনত ৰাখিব, শূন্যবাদা ৱাজ ফাউণ্ডেড বাই এন ইণ্ডিয়ান বুদ্ধিষ্ট ফিলচফাৰ নাগাৰ্জুনা। আৰু এই শূন্যবাদনো কি, আমি যদি ইয়াৰ ওপৰত অকণমান চাওঁ তেতিয়াহ'লে শূন্যবাদ হৈছে মহাযান বৌদ্ধ ধৰ্মৰ এটা শাখা। ধৰ্মবিলাক কি হয়, প্ৰথম অৱস্থাত ঠিকেই থাকে কিন্তু লাহে লাহে ধৰ্মত কিছুমান শাখা মেলিবলৈ আৰম্ভ কৰে। ঠিক তেনেকৈ শূন্যবাদ হৈছে মহাযান বৌদ্ধ ধৰ্মৰ এটা শাখা। সময় সময় কেতিয়াবা মানুহৰ চিন্তাধাৰা সলনি হ'ব পাৰে বা পৰিস্থিতিৰ লগত পৰি পেলাইও মানুহে কি কৰে, ধৰ্মৰ মাজত এটা ভাগ আনে, শাখা কৰি তোলে। ঠিক তেনেকৈ শূন্যবাদ হৈছে মহাযান বৌদ্ধ ধৰ্মৰ এটা শাখা, মনত ৰাখিব। আৰু ইয়াৰ ফাউণ্ডাৰ কোন হয়, নাগাৰ্জুনা। ঠিক আছে, নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। দ্য কনচেপ্ট অফ এইট ফুল পাথ ফৰ্মছ দ্য থিম অফ, অষ্টাংগিক মাৰ্গ বা অষ্টগুণ পথ, এই ধাৰণাটোৱে কি বিষয়বস্তু গঠন কৰে? এইট ফুল পাথ, এইটো সাধাৰণতে বৌদ্ধ ধৰ্মত আছে আৰু এই ধাৰণাটোৱে কি বিষয়বস্তু গঠন কৰে? যিখিনি অপশ্যন দিয়া আছে ডি অপশ্যনটো কাৰেক্ট হ'ব, ধৰ্মচক্ৰ প্ৰৱৰ্তন সূত্ৰ। মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ। হু ৱাজ দ্য ফাৰ্ষ্ট তীৰ্থংকৰা অফ জৈন ৰিলিজন, জৈন ধৰ্মৰ প্ৰথম তীৰ্থংকৰ কোন আছিলে? ইম্পৰ্টেণ্ট হয়, জৈন ধৰ্মৰ প্ৰথমজন তীৰ্থংকৰ, অপশ্যন যিখিনি দিয়া আছে বি অপশ্যনটো কাৰেক্ট হ'ব, ঋষভনাথ। এওঁ আছিলে জৈন ধৰ্মৰ প্ৰথমগৰাকী তীৰ্থংকৰ। এই তীৰ্থংকৰ মানেনো কি, এই বিষয়ে আমি ডিছকাছ কৰি আছোঁ।
জৈন ধৰ্মৰ টোটেল 24 তীৰ্থংকৰ আছে আৰু প্ৰথমগৰাকী তীৰ্থংকৰে হৈছে ঋষভনাথ। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, হুৱেৰ ৱাজ বৰ্ধমানা মহাবীৰা বৰ্ণ, বৰ্ধমান মহাবীৰৰ জন্ম ক'ত হৈছিল? ইম্পৰ্টেণ্ট প্ৰশ্ন, বহুতবাৰ এইটো গভৰ্ণমেণ্ট এক্সামত সুধিছে। যিখিনি অপশ্যন দিয়া আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব কুণ্ডগ্ৰাম। কুণ্ডগ্ৰামত হৈছিলে মহাবীৰৰ জন্ম, বৰ্ধমান মহাবীৰৰ জন্ম ক'ত হৈছিল কুণ্ডগ্ৰামত, আৰু বুদ্ধদেৱৰ জন্ম ক'ত হৈছিলে লুম্বিনী। ঠিক আছে, এই বিষয়ে আমি ডিছকাছ কৰি আহিছোঁ। কুণ্ডগ্ৰামত এটা ক্ষত্ৰিয় পৰিয়ালত মহাবীৰৰ জন্ম হৈছিলে, তেওঁৰ পিতৃৰ নাম আছিলে সিদ্ধাৰ্থ, এজন আকৌ বুদ্ধদেৱৰ সৰুকালৰ নাম নহয়, মহাবীৰৰ দেউতাকৰ নাম আছিলে সিদ্ধাৰ্থ আৰু মাতৃৰ নাম আছিলে ত্ৰিশলা। ইয়াৰ পৰা প্ৰশ্ন সুধিব পাৰে, মনত ৰাখিব। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, দ্য ৱৰ্ড তীৰ্থংকৰা ইজ ৰিলেটেড টু, তীৰ্থংকৰ শব্দটো কাৰ সৈতে সম্পৰ্কিত? আমি ইতিমধ্যে গম পাইছোৱেই চাগে, যিখিনি অপশ্যন দি আছে ডি অপশ্যনটো কাৰেক্ট হ'ব জৈনছ। তীৰ্থংকৰ শব্দটো কাৰ সৈতে সম্পৰ্কিত? জৈনসকলৰ সৈতে সম্পৰ্কিত। জৈন ধৰ্মত এজন তীৰ্থংকৰ হৈছে ধৰ্মৰ প্ৰাণকৰ্তা বা আধ্যাত্মিক গুৰু। জৈন ধৰ্মৰ গুৰু হিচাপে কাক মনা যায়? তীৰ্থংকৰসকলক কোৱা হয়। ঠিক আছে, আৰু তীৰ্থংকৰ শব্দটোৱে তীৰ্থৰ প্ৰতিষ্ঠাপকক বুজায়, তীৰ্থংকৰ মানে তীৰ্থৰ প্ৰতিষ্ঠাপক। আৰু জৈন সম্প্ৰদায়ত এই তীৰ্থংকৰ শব্দটো ব্যৱহাৰ কৰা হয় কাক বুজাবৰ কাৰণে? তেওঁলোকৰ আধ্যাত্মিক গুৰুক বুজাবৰ কাৰণে বা প্ৰাণকৰ্তাক বুজাবৰ কাৰণে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, হু ৱাজ দ্য লাষ্ট ওৱান ইন দ্য অৰ্ডাৰ অফ জৈন তীৰ্থাংকৰাছ, জৈনসকলৰ যি তীৰ্থাংকৰ আছে 24 তীৰ্থাংকৰ আছে, শেষৰজন কোন আছিল? ইতিমধ্যে আমি ডিছকাছ কৰি আহিছোঁ, অপশ্যন যিখিনি আছে তাৰ ভিতৰত চি অপশ্যনটো কাৰেক্ট হ'ব মহাবীৰা। বৰ্ধমান মহাবীৰ আছিলে জৈন সম্প্ৰদায়ৰ একেবাৰে শেষৰজন তীৰ্থংকৰ। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, হুইচ অফ দ্য ফলোয়িং প্ৰিন্সিপলছ ৱাজ এডেড টু জৈনজিম বাই মহাবীৰা, মহাবীৰে জৈন ধৰ্মৰ লগত কোন নীতিৰ যোগ কৰিছিল? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত ডি অপশ্যনটো কাৰেক্ট হ'ব ব্ৰহ্মচাৰ্য। তেওঁ ব্ৰহ্মচাৰ্য নীতিৰ যোগ কৰিছিলে ক'ত? জৈন ধৰ্মত। মহাবীৰে জৈন ধৰ্মত কি নীতিৰ যোগ কৰিছিলে মনত ৰাখিব, ব্ৰহ্মচাৰ্য বা ব্ৰহ্মচাৰ্য নীতিৰ সংযোগ কৰিছিলে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, জৈনজিম ৱাজ ডিভাইডেড ইন টু টু ছেক্স নোন এজ, জৈন ধৰ্মৰ দুটা পন্থা কি কি? জৈন ধৰ্ম দুটা ভাগত ভাগ হৈছিলে, তাৰে এটা হৈছে শ্বেতম্বৰা আৰু আনটো হৈছে দিগম্বৰা। ঠিক আছে, শ্বেতাম্বৰ আৰু দিগম্বৰ এই দুটা ভাগত ভাগ হৈছিলে জৈন ধৰ্ম। জৈনজিম ৱাজ ডিভাইডেড ইন টু টু ছেক্স নোন এজ শ্বেতম্বৰা এণ্ড দিগম্বৰা, মনত ৰাখিব, ইয়াৰ পৰা প্ৰশ্ন সোধে। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, দ্য ফাৰ্ষ্ট জৈন এছেম্বলি ৱাজ অৰ্গেনাইজড এট, প্ৰথম জৈন সভাৰ আয়োজন ক'ত কৰা হৈছিল? প্ৰথম জৈন সভাৰ আয়োজন কৰা হৈছিলে পাটলিপুত্ৰত, অপশ্যন এটো কাৰেক্ট হ'ব। প্ৰথম জৈন সভাৰ আয়োজন ক'ত কৰা হৈছিলে মনত ৰাখিব, অপশ্যন এটো কাৰেক্ট, পাটলিপুত্ৰ। নেক্সট ইয়াৰ পিছৰ প্ৰশ্ন চাওঁ, হুইচ অফ দ্য ফলোয়িং ইজ দ্য চিম্বল অফ জৈন তীৰ্থাংকৰা মহাবীৰা, তলৰ কোনটো জৈন তীৰ্থাংকৰ মহাবীৰৰ প্ৰতীক আছিল? অপশ্যন যিখিনি দিয়া আছে তাৰ ভিতৰত এই অপশ্যনটো কাৰেক্ট হ'ব লায়ন। ইম্পৰ্টেণ্ট প্ৰশ্ন, আগতেও গভৰ্ণমেণ্ট এক্সামত সুধিছে, মনত ৰাখিব। তাৰ লগতে আমি যদি তীৰ্থাংকৰসকলৰ চিম্বলৰ ওপৰত চাওঁ তেতিয়াহ'লে কেইটামান চিম্বল মনত ৰাখি থ'বলগীয়া হয়। ফাৰ্ষ্টটো হৈছে ঋষভনাথ, এইটো বুল আছিলে, ঠিক আছে, মনত ৰাখিব, ইম্পৰ্টেণ্ট হয়। ছেকেণ্ড আছিলে, অৰ্থাৎ ছেকেণ্ডজন তীৰ্থাংকৰ হৈছে অজিতনাথ, এওঁৰ এলিফেণ্ট আছিলে। নেক্সট আহিলে 23rd নম্বৰ তীৰ্থাংকৰজন, তেওঁ আছিলে প্ৰসাভানাথ, এওঁ হৈছে হুডেড ছাৰ্পেণ্ট, ইয়াৰ পৰা প্ৰশ্ন সোধে। আৰু শেষৰজন তীৰ্থাংকৰ আছিলে মহাবীৰ 24 নম্বৰজন, আৰু এওঁৰ চিম্বল হৈছে লায়ন। গতিকে এই প্ৰশ্নটোৰ যিখিনি অপশ্যন দি আছে তাৰ ভিতৰত এই অপশ্যনটোৱেই কাৰেক্ট হ'ব লায়ন। শেষত জৈন ধৰ্মৰ ওপৰত আমি অকণমান ডিছকাছ কৰিলোঁ, আহক, আগৰ কথাখিনি আপোনালোকৰ মনত ৰাখিবৰ কাৰণে সুবিধা হ'ব। জৈন ধৰ্ম হৈছে সম্পূৰ্ণ অহিংসা আৰু তপস্যাৰ ওপৰত গুৰুত্ব দিয়া এটা ধৰ্ম। তাৰ লগতে জৈন ধৰ্মৰ যিসকল অনুৰাগী আছে তেওঁলোকক জৈন বুলিয়ে কোৱা হয়। তেওঁলোকৰ নামৰ পিছফালেও বহুতৰে টাইটেলত জৈন লাগি থাকে, আপোনালোকে নিশ্চয় পাইছে টাইটেল জৈন থকা, তেওঁলোক জৈন ধৰ্মৰে ব্যক্তি হয়। জৈন ধৰ্ম বেছি প্ৰচাৰ হৈছিলে খ্ৰীষ্টপূৰ্ব 6th শতিকাত, যেতিয়া মহাবীৰ বৰ্ধমান মহাবীৰে ধৰ্ম প্ৰচাৰ কৰিছিলে, অৰ্থাৎ শেষৰজন তীৰ্থংকৰে যেতিয়া ধৰ্ম প্ৰচাৰ কৰিছিলে তেতিয়া জৈন ধৰ্মৰ প্ৰাধান্য বেছি আহিছিলে, অৰ্থাৎ বেছিকৈ প্ৰচাৰ হৈছিল। জৈন ধৰ্মত কেইজন গুৰু থাকে অৰ্থাৎ তীৰ্থংকৰ কেইজন থাকে? 24, এই বিষয়ে আমি ইতিমধ্যেই কৈছোঁৱেই। জৈন ধৰ্মৰ প্ৰতিষ্ঠা কৰা প্ৰথমজন তীৰ্থংকৰ আছিলে ঋষভনাথ বা ঋষভন্ত বুলিও কোৱা হয়, ঋষভন্ত। 23 নম্বৰজন কোন আছিলে? পৰশ্বনাথ, আমি অলপ আগত ডিছকাছ কৰিলোঁ। আৰু বৰ্ধমান মহাবীৰ আছিলে জৈন ধৰ্মৰ শেষৰজন তীৰ্থংকৰ, 24 সংখ্যক তীৰ্থংকৰ, কোন? বৰ্ধমান মহাবীৰ। ঠিক আছে, আজি আমি ইণ্ডিয়ান হিষ্ট্ৰীপত কিছুমান কুৱেশ্যনৰ তাৰ ৰিলেটেড কিছুমান টপিক ডিছকাছ কৰিলোঁ। আশা কৰোঁ কুৱেশ্যনসমূহৰ লগতে এই ডিছকাশ্যন যিবিলাক আমি কৰি গৈছোঁ এইসমূহে আপোনালোকৰ এক্সামৰ প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত সহায় কৰিব। যদি আমাৰ ভিডিঅ'সমূহ ভাল পায়, লগৰ বন্ধু বান্ধৱী বা ভাইটি ভনীজনে আসাম গভৰ্ণমেণ্টৰ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিব। আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল ছিলেক্ট কৰিব, যাতে আমাৰ ভিডিঅ'সমূহ নটিফিকেশ্যন আপোনালোকে লাভ কৰে। এই ভিডিঅ'টোত ইমানেই, আমি পুনৰ লগ পাম, ধন্যবাদ।